নমস্কাৰ প্ৰিয় দৰ্শক, আমাৰ এই বিশেষ অনুষ্ঠান ইউপিএসসি কনভার্সেশনস লেটস ক্র্যাক নর্থ ইষ্টত আজি আমাৰ সৈতে সংযুক্ত হৈছে এজন বিশেষ অতিথি। দিল্লীৰ পৰা তেওঁ সংযুক্ত হৈছে, তেওঁ ভাৰত চৰকাৰৰ সংযুক্ত সচিব, অসম সন্তান, 1999 চনৰ ভাৰতীয় প্ৰশাসনিক সেৱা বিষয়া পুনমণি বৰা। বৰা ডাঙৰ, আপোনাক স্বাগতম জনাইছো আৰু আপোনাৰ ব্যস্ত কৰ্মসূচীৰ মাজত আমাক এইখিনি সময় দিয়াৰ কাৰণে ধন্যবাদ জনাইছো। আমাৰ এই যি কথোপকথন, ইয়াৰ উদ্দেশ্য হৈছে উত্তৰ পূবত, অসম কিংবা উত্তৰ পূবত শিক্ষাৰ্থীসকলৰ কাৰণে এক কনডিউচিভ এটমস্ফিয়াৰ, যিসকল ইউপিএসসিৰ চিভিল ছাৰ্ভিচেছ এক্সামিনেশ্যনত অৱতীৰ্ণ হ'ব বিচাৰিছে তেওঁলোকক এক শৈক্ষিক পৰিৱেশ দিয়া মানসৰে আমি এই কথোপকথন আৰম্ভ কৰিছো, এক কেম্পেইন আৰম্ভ কৰিছো। সচৰাচৰ দেখা যায় অসম তথা উত্তৰ পূৰ্বাঞ্চলৰ এই জটিল পৰীক্ষাটোত যি ফলাফল, এই ফলাফল আশাব্যঞ্জক নহয়। যদি আপুনি ডেটা লৈ চাই, তথ্য লৈ চাই, অশোকা ইউনিভাৰ্চিটি অলপতে এক তথ্য প্ৰকাশ কৰিছিল, তাত দেখা পোৱা গৈছে 1951 চনৰ পৰা 2021 চনলৈ, ক্ষমা কৰিব 20 চনলৈ, প্ৰায় 5,200 জন IAS বিষয়া হৈছিলে। ভাৰতবৰ্ষত 5,200 জন IAS বিষয়া আছিল বা আছে, আৰু তাৰে মাত্ৰ 1.1% অসমৰ IAS বিষয়া। যদি জনসংখ্যাৰ ৰেচিঅ'টো চাই, জনসংখ্যাৰ ৰেচিঅ'টো হৈছে 2.6% অসমৰ জনসংখ্যা ভাৰতবৰ্ষৰ জনসংখ্যাৰ অনুপাতে, আৰু IAS বিষয়াৰ অনুপাতটো হৈছে 1.1%। আৰু তাৰে যিসকলে সফলতাৰে ইউপিএসসিৰ চিভিল ছাৰ্ভিচেছত উত্তীৰ্ণ হৈছে তেওঁলোকে কিন্তু তাৰ 99%ই দিল্লীত তেওঁলোকে পঢ়া শুনা কৰিছে, উদাহৰণস্বৰূপে আপুনি, বা দিল্লীত যিসমূহ কোচিং ইনষ্টিটিউট আছে সেইসমূহত প্ৰশিক্ষণ লৈছে। এতিয়া মোৰ আপোনালৈ প্ৰশ্ন হয়, অসম তথা উত্তৰ পূৰ্বাঞ্চলত তেনেধৰণৰ এক শৈক্ষিক পৰিৱেশ কেনেদৰে গঢ়িব পৰা যায়? বৰা ডাঙৰীয়া, থেংক ইউ পাৰ্থ। এইটো বহুত ডাঙৰ প্ৰশ্ন আৰু এই প্ৰশ্নটোৰ উত্তৰ বহুত সহজ নহয়, কাৰণ বহুতবিলাক কাৰণৰ কাৰণে এনেকুৱা এটা যিটো ইক'চিষ্টেমৰ আমি কথা কওঁ, যিটো পৰিৱেশত অসমীয়া ল'ৰা ছোৱালী বা ষ্টুডেণ্টে অহৰহ চেষ্টা কৰি পেলাই এই পৰীক্ষাত উত্তীৰ্ণ হ'ব পাৰে, সেইটোৰ কাৰণে এটা বহুত ডাঙৰ ব্যাপক ইক'চিষ্টেমৰ আৱশ্যকতা হয়। কিন্তু মই প্ৰথমতে এইটো স্পষ্ট কৰিব বিচাৰিম, মোৰ এইটো ব্যক্তিগত অভিমত হয়, কেৱল অসমীয়া ল'ৰা ছোৱালী কেৱল IAS, IPS ইয়া UPSC ইয়া PSC সেইটোৰ কাৰণেই অৱতীৰ্ণ হওক এনে বুলি মই নক'ব নিবিচাৰোঁ। মোক, আমি অসমীয়া জাতিটো ইয়া ভাৰতবৰ্ষক যদি আমি এখন বিকশিত দেশৰ শ্ৰেণীত চাবলৈ বিচাৰোঁ, এখন সুস্থ সবল বলিষ্ঠ সমাজৰ ৰূপত যদি আমি অসমক চাব বিচাৰোঁ, তেনেহ'লে সকলো ক্ষেত্ৰতে অসমীয়া ল'ৰা ছোৱালীক আগলৈ আহিব লাগিব। আমাৰ ল'ৰা ছোৱালী ভাল ভকতো হ'ব লাগিব, কাৰণ আমাৰ যিটো অসমীয়া শংকৰদেৱ, মাধৱদেৱ, দামোদৰ দেৱৰ যিটো আমাৰ ঐতিহ্য হয়, সেইটো আগুৱাই ল'বৰ কাৰণেও লাগিব। আমাক খেতিয়কো লাগে, আমাক পাৰ্থপ্ৰতিমো লাগে, ভাল সাংবাদিকো লাগে, ভাল মানুহৰ ৰিপ্ৰেজেণ্টেটিভো লাগে, সকলো ক্ষেত্ৰতে। মই সৰু ডাঙৰ বুলি সেইটোত মানে ভেদ আনিব বিচৰা নাই, মই ভাবোঁ যে সকলো ক্ষেত্ৰতে অসমীয়া ল'ৰা ছোৱালী আগুৱাই আহিব লাগে আৰু আগুৱাই আহিছেও। আমাৰ সময়ত পাৰ্থ, তোমাৰ সময়, আমাৰ সময়, আমাৰ আগৰ যিসকল মানুহে বিভিন্ন ক্ষেত্ৰত ভাল কাম কৰিছে তেখেতসকলৰ সময়, আমাৰ সময় বহুতো বেলেগ আছিল। আজি আমি আচলতে এখন ভাৰ্চুৱেল ৱৰ্ল্ডতে এতিয়া বসবাস কৰি আছো। কৰোণাৰ পাছত এটা ডাঙৰ ক্ৰান্তি হৈছে, সেইটো হৈছে যিটো আমাৰ ডিজিটেল ক্ৰান্তি। কাৰণ আজি আমি সকলোবিলাকেই, যেতিয়া আজি এইটো তোমাৰ লগতো কথা পাতি আছো, কাৰণ আজি দিল্লীৰ পৰা অসমত কথা পতাটো আৰু ভিডিঅ' মাধ্যমেদি এইটো সম্ভৱ হৈ গৈছে। গতিকে আজি যিটো যিটো পৰিৱেশ আমাৰ ছাত্ৰ ছাত্ৰীৰ সন্মুখত আছে, সেইটো বহুতেই বেলেগ, বহুতেই অনবদ্য হয়। আৰু এইটোৰ সুযোগ কেনেকে আমাৰ অসমীয়া ল'ৰা ছোৱালীয়ে লয়, সেইটোৰ কাৰণে নৰ্থ ইষ্টৰ ল'ৰা ছোৱালীয়ে লয়, সেইটোৰ কাৰণে আমি চিন্তা কৰিব লাগে। কাৰণ আজি ইনফৰমেশ্যন যুগত সকলো প্ৰকাৰৰ ইনফৰমেশ্যন আজি আপোনাৰ একদম মোবাইলতে আছে। এক বহল পৰিসৰৰ কথা কৈছে, স্বাভাৱিকতে যিখিনি কথা কৈছে সকলোৰে সহমত আছে। কিন্তু এই আমি আমাৰ যি অভিযান, আমাৰ কেম্পেইন, আমি মূলতঃ UPSCৰ পৰীক্ষাৰ কথা পাতি আছো। ভাৰতবৰ্ষৰ চাগৈ এক জটিল পৰীক্ষা, স্বাভাৱিকতে সকলো ক্ষেত্ৰতে অসমীয়া ল'ৰা ছোৱালী আগবাঢ়ি আহিব লাগিব বা আগবাঢ়ি আহিছে।
কিন্তু ময়ো কোৱা নাই, আমিও কোৱা নাই যে অসমৰ পৰা বহুতখিনি বুজন সংখ্যক আই এছ আই পি এছ ওলাই গ'লে অসমৰ উন্নতি হ'ব, বাট উই শ্বুড হেভ দি ফেয়াৰ শ্বেয়াৰ। আৰু গভৰ্নেন্স আৰু বিউৰোক্ৰেচিত যদি আমাৰ তেনেধৰণৰ শ্বেয়াৰ থাকে, আমি সহমত হয় পাৰ্থ, মই সহমত হয়। আৰু সেইটোৰ কাৰণে মোৰ মতে এটা এটা এনেকুৱা পৰিৱেশ যিখনত সমাজ, মা দেউতা আৰু আমাৰ যি চৰকাৰৰ ফালৰ পৰা, এডমিনিষ্ট্ৰেশ্যনৰ ফালৰ পৰা এটা পৰিৱেশ নিৰ্মিত কৰিব লাগিব। আৰু সেইটো আজিৰ সময়ত মোৰ মতে বহুত ডাঙৰ জটিল সমস্যা হ'ব নালাগে, কাৰণ এনেকুৱা আমি কৰিব পাৰোঁ। আমাৰ সময়ত আগৰ তুমি যিটো মা দেউতা ইয়া আমাৰ অভিভাৱকৰ যিটো এটা মানসিক চিন্তা সদায় আছিলে, ল'ৰা ছোৱালী ডাঙৰ হৈ ডক্টৰ, ইঞ্জিনিয়াৰ ইয়াহে তেনেকুৱা ধৰণৰ চাকৰিবিলাকত যাওঁ। আমাৰ সময়তো আমি আচলতে ইমান গাইডেন্সৰ অভাৱ আছিলে কি ইউ পি এছ চি কেনেকৈ দিব লাগে, ইউ পি এছ চিত কিমানবিলাক ছাৰ্ভিচ আছে, বহুতে আই এ এছ আই পি এছ জানে কিন্তু ইমানবিলাক ভাল আৰু ছাৰ্ভিচ সেই পৰীক্ষাটোৰ মাজেদিয়ে ছিলেক্ট কৰা হয়, সেইটো বহুতে আচলতে নাজানে, আমিও নাজানিছিলোঁ। যেতিয়া ফৰ্ম ফিল আপ কৰোঁ, যেতিয়া আগলৈ প্ৰিফাৰেঞ্চ দিব লগা হয়, তেতিয়া গম পালোঁ যে ইমানবিলাক বিভাগ আছে আৰু এই সকলো বিভাগৰ বহুত ভাল ভাল মেৰিটছ আছে, কিন্তু আমি এইটো নাজানো। মোৰ মতে যদি পৰিৱেশ সৃষ্টি কৰিব লাগে, প্ৰথমতে ক্লাছ টেনৰ পাছতে, ইলেভেন টুৱেলভৰ সময়তে যেতিয়া আপুনি যদি আই আই টিৰ কাৰণে যদি প্ৰাৰম্ভিক প্ৰস্তুতি কৰে, তেনেকুৱা সময়তে যিবিলাক ষ্টুডেণ্টে এনেকুৱা প্ৰতিযোগিতামূলক পৰীক্ষা দিব বিচাৰে, আই এছ আই পি এছ হ'ব বিচাৰে, তেখেতসকলৰ কাৰণে গাইডেন্সৰ আচলতে সেই তাৰ পৰা আৰম্ভ হ'ব লাগে। অভিভাৱকৰ কাৰণেও আচলতে এটা ব্ৰেইন ষ্টৰ্মিং হ'ব লাগে, কাৰণ অভিভাৱকৰ মনত এটা চিন্তা থাকে, গতিকে অভিভাৱকৰ ফালৰ পৰা 100% তেখেতসকলৰ ফালৰ পৰাও এটা পৰিৱেশ নিৰ্মাণ হোৱাৰ দৰকাৰ, ল'ৰা ছোৱালীৰো দৰকাৰ, কাৰণ বহুতবিলাক মিথ আছে আচলতে, ইউ পি এছ চি পৰীক্ষাৰ বিষয়ে বহুত মিথ আছে, সেই মিথবিলাকো সাঁথৰবিলাকো আচলতে সেইটো ডিমিট কৰাৰ দৰকাৰ হয়, ডিমিষ্টিফাই কৰাৰ দৰকাৰ হয়, কাৰণ বহুতে ভাবে বহুত চোকা ল'ৰা ছোৱালী হ'ব লাগে, এনেকুৱা এটা অৱধাৰণা আছে, তেতিয়াহে ইউ পি এছ চি ক্ৰেক কৰিব পাৰিব, বহুতৰ আছে কি বহুত ভালকৈ জানিব লাগিব তেতিয়াহে ইউ পি এছ চি ক্ৰেক কৰিব পাৰিব, এনেকুৱা বহুতবিলাক সাঁথৰ আছে। এই সাঁথৰবিলাক যদি আগতেই আমি এনেকুৱা পৰিৱেশ যদি সৃষ্টি নকৰোঁ আৰু এই সাঁথৰবিলাক যদি আমি ডিমিষ্টিফাই নকৰোঁ, তেনেহ'লে মানসিকভাৱে আমাৰ অসমৰ ল'ৰা ছোৱালী, ইয়াৰ অভিভাৱক, ইয়াৰ মা দেউতাক, তেখেতসকলৰ এইটো এটা সদায় মনত থাকিব কি এইটো আমাৰ ল'ৰা ছোৱালী সিহঁতৰ কাৰণে সম্ভৱ নহয়। কিন্তু মই ক'ব বিচাৰিছোঁ যে এনেকুৱা যদি পৰিৱেশ আমি গঢ়ি তোলোঁ, যিবিলাক এই সাঁথৰবিলাক একদম সহজ সৰল ৰূপত আমি বুজি পাওঁ, তেনেহ'লে অভিভাৱকৰ ফালৰ পৰাও এটা এটা মানসিক প্ৰস্তুতি হ'ব, ষ্টুডেণ্টৰ ফালৰ পৰাও মানসিক প্ৰস্তুতি হ'ব। আৰু এটা কথা ক'ব বিচাৰোঁ কি যেতিয়া প্ৰিলিমছ ক্লিয়াৰ হয়, বহুতবিলাক আমাৰ স্কিমছ আছে চৰকাৰৰ ফালৰ পৰা কি ইমান টকা পাই যাওক, ইমান টকাৰ বঁটা দিম, প্ৰোৎসাহন মানে ফাণ্ড দিম, কিন্তু মোৰ মতে আমি আগতেই যদি এটা গাইড কৰি যিবিলাক ছাত্ৰ ছাত্ৰীয়ে ইউ পি এছ চি, আই এছ, আই পি এছ, ইয়াত পি এইচ চি দিব বিচাৰে, প্ৰতিযোগিতামূলক পৰীক্ষা দিব বিচাৰে, তেখেতসকলক যদি আগতেই যদি এনেকুৱা এটা ছিষ্টেম যদি হয় কি ছিলেক্ট হৈ যায়, তেখেতসকলে নিজৰ পঢ়া শুনাৰ লগে লগে, যেনেকৈ কাৰণ স্নাতক হ'বই লাগে, ইউ পি এইচ চি দিয়াৰ আগতে স্নাতক অৱতীৰ্ণ হোৱাৰ দৰকাৰ হয়, সেইটো পঢ়াৰ লগে লগে যদি আগতেই যদি স্ক্ৰীনিং হৈ যায় কি কোনসকল ল'ৰা ছোৱালী আছে যিসকলে ইউ পি এইচ চি দিব আগলৈ দিবগৈ, আগৰ পৰাই অলপ প্ৰস্তুতি তেখেতসকলৰ লগত কৰিব লাগে, কাৰণ এইটো প্ৰস্তুতিত কেৱল মানসিক প্ৰস্তুতিয়ে নহয়, তাৰ লগতে ফাইনেন্সিয়েল প্ৰস্তুতিও অলপ দৰকাৰ হয়, কাৰণ তেখেতসকলক যদি আগতেই আমি যদি অলপ সহযোগ কৰোঁ, তেনেহ'লে সেই ল'ৰা ছোৱালীবিলাক ভালকৈ তাৰ প্ৰস্তুতি কৰিব পাৰে, আৰু প্ৰিলিমছত ক্লিয়াৰ হোৱাৰ পাছত তাৰ পাছত যি আৰু প্ৰস্তুতি লাগে সেই প্ৰস্তুতি আগুৱাই যাব বিচাৰে। কিন্তু এবাৰ যদি প্ৰিলিম ক্লিয়াৰ কৰাৰ পাছত বহুত কম সময় থাকে মেইনছৰ কাৰণে, সেইটো সময়ত টকা পইচা দিলেও বহুতবিলাক প্ৰস্তুতি বহুত ভালকৈ কৰিব নোৱাৰে, গতিকে মোৰ মতে যেতিয়া ফাৰ্ষ্ট ইয়াৰ, ছেকেণ্ড ইয়াৰ, থাৰ্ড ইয়াৰত যেতিয়া পঢ়ি আছে, স্নাতক পঢ়ি আছে, সেইটো সময়তে
যদি স্ক্রিনিং করি যদি আমার লোক তেতিয়ার পরে আমি যদি ইলেভেন টুয়েলভের পর আরম্ভ করি সেটা যদি পাঁচ বছর যদি একটা যোজনা লো যদি আমি আগুয়াই লাব বিচার তাহলে মূর মতে সহায় করব। বড় সুন্দর পরামর্শ বড়া ডাঙরি আপনি দিলে, বহু বিষয়ে কৈছে এই স্কুল লেভেলের পরে সেই স্ক্রিনিং ট্যালেন্ট হান্ট করব পরা যায়। এটা গোটিয়ে প্রক্রিয়া মানে আগর বিষয়ে সকলকে প্রশ্ন করেছিল, গোটিয়ে প্রক্রিয়া আমার যখন বিষয়া আইএএস বিষয়া বা আইপিএস বিষয় সমূহ আছে জেলা সমূহ মহকুমা সমূহ কেন জড়িত হব পারে, মানে বহুতকে প্রশ্ন করেছিল কব খুঁজে যে প্রশিক্ষণ বা ক্লাস লোব নয় পাঠদান করব নয় কিন্তু স্বাভাবিকতে মেন্টরিং করব পারে যে মন প্রজ্বলিত করব পারে, আপনি কিভাবে যখন একটা ডর রিসোর্স ফুল কিন্তু সেই জড়িত ঠিকই কৈছা ঠিকই কৈছা পার্থ, কারণ যাক বিষয়া এটা অলরেডি কার্যরত আছে তেখেতসকলে বহুত ফুল টাইম এইটোর লগত মানে নিজকে হ্যাঁ জড়িত করব নোৱাৰিব, কিন্তু মেন্টরিং যেটা পার্ট আছে যেটো মানসিক প্রস্তুতির যেটো কাম আছে সেইটোত সহযোগ ভালকে করিব পাৰিব। কিন্তু মই এইটো কব বিচাৰিছো এইটো আমার সরকারে কৰক ইয়া সোসাইটিয়ে কৰক ইয়া আমার যাক স্টুডেন্ট এসোসিয়েশন আছে ইয়া ভাল এনেকা যদি কোনোবা এনজিও আছে তেখেতসকলেও ইয়াত এটা প্রচেষ্টা করে এনেকুৱা এটা স্ক্রিনিংৰ ব্যবস্থা আগতে যদি করে তেতিয়া এডভাইজারি রোলত মেন্টরিং রোলত এই বিষয়া সকল আমি সকলবিলাক আহিব পাৰো আৰু আমি সকলোৱে গাইপতি দহজন পোন্ধৰজনৰ ওপৰত এজন মেন্টর আমি দিব পাৰো আৰু এই দুই তিনি বছৰ যদি প্রক্রিয়াটো আমি আৰম্ভ কৰো গতিকে সেই তিনি বছৰ বহুত ভালকে মানে বহুত ভাল প্রস্তুতি হৈ যাব আৰু এটা টার্গেট লৈ চাব লাগে আজিৰ পৰা পাঁচ বছৰৰ পাছত আজিৰ পৰা দুবছৰৰ পাছত আজিৰ পৰা এবছৰৰ পাছত এটা টার্গেট লৈ যদি আমি চলো আৰু যদি আমি এনেকে যদি নিজকে জড়িত কৰো বিষয়ৰ পৰা আৰম্ভ কৰি আমাৰ যে বিষয় বিশেষজ্ঞও আছে আমাৰ ইউনিভাৰ্চিটি আছে তাৰ যে এটা এটা ছাবজেক্টৰ বিলাক এক্সপাৰ্ট আছে বিশেষজ্ঞ আছে তেখেতসকলকো ইয়াত জড়িত কৰাৰ দৰকাৰ হয়। গতিকে সকলে যদি এনেকুৱা যদি সহযোগ কৰে গতিকে নিজৰ স্নাতক পঢ়াৰ উপৰিও যিটো অপশ্যন লৈ পেলাই পাছত UPSC দিব বিচাৰিব সেইটোৰ ভালকৈ প্ৰস্তুতি হৈ যাব আৰু যেতিয়াই ফাইনেল ইয়াৰতে এলাউ কৰে ফাইনেল ইয়াৰৰ পৰাই প্ৰিলিমছ দিব আৰম্ভ কৰিব পাৰে আৰু বহুত সোনকালে ক্ৰেক কৰিব পাৰে। মই আৰু এটা কথা কওঁ বহুতৰ মনত এনেকুৱা থাকে কি কোচিং নহ'লে নহ'ব সেইটো এটা মিথ হয়, মই কোনো কোচিং চেণ্টাৰত কেতিয়াও লোৱা নাছিলো আৰু যদি নিজৰ বিষয়টোৱে ভালকৈ যদি অধ্যয়ন কৰে ক্লেৰিটি থাকে এনালিটিকেল এবিলিটি স্কিলটো যদি ভালকে আমি বঢ়াওঁ মোৰ মতে তেতিয়া অসমীয়া ল'ৰা ছোৱালীৰ এনেকুৱা মই একো মানে অন্তৰাই নেদেখো যে যিটোৰ কাৰণে অসমীয়া ল'ৰা ছোৱালীয়ে এইটো ক্ৰেক কৰিব নোৱাৰে। আচলতে মানসিক প্ৰস্তুতি সকলোতকৈ ইম্পৰ্টেণ্ট হয়। হয় হয় আপুনি অন্তৰাই কথা ক'লে আপুনি ছত্তীশগড় কাডাৰৰ ভাৰতীয় প্ৰশাসনিক সেৱাৰ বিষয়া আছিল, বিহাৰ ছত্তীশগড় বা ছত্তীশগড় বিহাৰ বা ঝাৰখণ্ড এই ৰাজ্যসমূহ কেনেকৈ পৃথক? সচৰাচৰ দেখা যায় এই ৰাজ্যসমূহৰ পৰা বুজন সংখ্যক মানে অসমতকৈ ভাল তেওঁলোকৰ ফলাফল বা ৰাজস্থানৰ কথাই যদি কওঁ অসমতকৈ ভাল তেওঁলোকে আৰু তেওঁলোকৰ পৰিৱেশ অসমতকৈ কেনেকৈ পৃথক? বহুত পৃথক নহয়, মই সদায় এটা কথা কওঁ যেতিয়া যিবোৰ আমাৰ অভাৱ হয় অভাৱতকৈ ডাঙৰ শিক্ষক আৰু একো নাই। যদি বিহাৰৰ তুমি পৰিৱেশটো চোৱা এটা সময় নালন্দাৰ পৰা আৰম্ভ কৰি এডুকেশ্যনৰ কাৰণে প্ৰসিদ্ধ এখন ঠাই আছিলে কিন্তু পাছত তাৰ শৈক্ষণিক যিটো পৰিৱেশ বৰ ভাল নাছিলে মাজতে, সেইকাৰণে বহুতবিলাক ষ্টুডেণ্ট দিল্লীলৈ গুচি যায়। মাজতে তোমালোকে এখন ভাইৰেল ফটো দেখিছা যিটোত সাসাৰাম বুলি এটা ৰেলৱে ষ্টেচনত কেনেকে সেই লাইটত সকলো বিহাৰী ষ্টুডেণ্টে গৈ পেলাই প্লেটফৰ্মতে পঢ়ে, সেই যে উৎসুকতা আছে সেই যে কিবা এটা কৰিব লাগে কিবা এটা আগলৈ গৈ পেলাই কিবা এটা হ'ব লাগে এইটো যে মনৰ পৰা যে ভিতৰৰ পৰা যে আহে সেই বিহাৰী ষ্টুডেণ্টত যিটো আছে মই নাভাবো যে আমাৰ অসমীয়া ষ্টুডেণ্টত সেইটো নাই। আৰু আজি বিহাৰ ইউপিৰ পৰা আৰম্ভ কৰি ৰাজস্থান মধ্যপ্ৰদেশ ছত্তীশগড় ঝাৰখণ্ড এই সকলো ষ্টেটতে ইভেন মণিপুৰ নৰ্থ ইষ্টৰ পৰা মণিপুৰত বহুত আমাৰ ষ্টুডেণ্ট আজি UPSC এইবিলাকত ভাল কৰি আহি আছে। মোৰ মতে যোৱাবাৰ ছজনে পাইছে এই বছৰ ছজনে পাইছে ছজনে সফলতা উত্তীৰ্ণ হৈছে। হয়
হয়, গতিকে এইটো কিছু সময়ত কম হয় কিছু সময়ত বেছি হয়, কিন্তু এটা পরিবেশ গঠন হয়। আজি বিহারৰ পৰা যিমান বিলাক ষ্টুডেণ্ট বাকী চিটিজলৈ যায় সিহঁতৰ প্ৰপৰ্চনেটলি আনুপাতিক ৰূপত বেছি হয়, আৰু বাহিৰলৈ যিবিলাক ওলায় সকলোৱে আচলতে UPSCৰ কথা ভাবিয়ে ওলায়। গতিকে সম্পূৰ্ণ ৰূপত সিহঁতৰ মনত এইটো থাকে যে আমি UPSC দিব লাগে আৰু দিবলৈ আহিছোঁ। আৰু এইবিলাক ষ্টেটত আচলতে যিবিলাক চিভিল ছাৰ্ভেণ্ট হয় তেখেতসকলক সিহঁতে সৰুৰে পৰা এটা বেলেগ ৰূপত দেখি আহিছে, গতিকে এই মনত সদায় থাকে যিটো মানে মই সেইটো বিশ্বাস নকৰোঁ, কিন্তু পাৱাৰ ষ্ট্ৰাকচাৰৰ কথা কওঁ। কাৰণ যেতিয়া DC ইয়া কালেক্টৰক যেতিয়া সিহঁতে সৰুৰে পৰা দেখে যে ইমান ডাঙৰ ডিচিশ্যন ল'ব পাৰে, ইমান পৰিৱৰ্তন আনিব পাৰে, সি এটা প্ৰেৰণা পায়। আৰু তেতিয়া বিহাৰ UPৰ এই ষ্টুডেণ্টে ভাবে যে ময়ো ডাঙৰ হৈ এই হ'ম। কিন্তু অসমত তেনেকুৱা কথাটো নহয়। অসমত আমাৰ বাৰবহনীয়া সংস্কৃতিৰ থলী হয় অসম, আৰু ইয়াত আমি বহুত সংস্কৃতি আৰু সাংস্কৃতিক মানুহ হয়, আমি সাংস্কৃতিক পৰিৱেশত থাকোঁ, আমি সকলো ঘৰতে কবিতা লিখোঁ, গল্প লিখোঁ, আৰু তুমি জানা পাৰ্থ সকলোৱে ঘৰতে কিবা নহয় কিবা এটা কৰে। আমি অলপ বহুত ইম'চনেল হয়, বেছিকৈ আমি বহুত ইম'চনেল হয়, আৰু আমাৰতো এসময়ত আমি শুনিছিলোঁ, মই দেখিছোঁ কি এখন গাঁৱৰ পৰা ইখন গাঁৱলৈ যদি যাব লগা হয় সেইটোৱে বহুত দুখী হৈ যায়। চাকৰিটো যদি এখন জিলাৰ পৰা ইখন জিলালৈ হয় তাতে দুখী হয়। গতিকে তোমাৰ প্ৰথমতে মানসিক প্ৰস্তুতি লাগে কি অসমৰ ল'ৰা ছোৱালী যদি UPSC ক্লিয়াৰ কৰে, গতিকে বেলেগ ষ্টেটত গৈ পেলাইও কাম কৰিব লাগিব। সেইটো আচলতে অসমীয়া অভিভাৱকৰ পৰা আৰম্ভ কৰি অসমীয়া ষ্টুডেণ্টলৈকে মই কিন্তু পৰিৱৰ্তনো দেখিছোঁ। কিন্তু মানে আমাৰ সময়ৰ কথা মই অলপ ক'ব বিচাৰিছোঁ কি এইটো আছে কি আমি ঘৰৰ ভিতৰতে সকলো লাগে, ঘৰতেই লাগে, নিজৰ গাঁৱতে লাগে, আমাৰ সৰু জিলাখনতে লাগে, তাতে হৈ যায় যদি ভাল হয় আৰু বৰ সোনকালে সন্তুষ্ট হৈ যাওঁ। গতিকে অসমীয়া মানুহবিলাকৰ অসমীয়া ল'ৰা ছোৱালী যি এটা পৰিৱেশত, মই গুৱাহাটীৰ কথা ক'ব বিচৰা নাই, গুৱাহাটীৰ অলপ বেলেগ পৰিৱেশ, কিন্তু মানে সকলোবিলাক বাকী যদি পুৰা সমগ্ৰ ৰূপত আমি অসমখন চাওঁ, গতিকে সেইটোৱে পৰিৱেশ হয়। কাৰণ আমাৰ সকলোৱে ইমান আমি বিহুটোক মিছ কৰিম, নতুবা বাহিৰত যদি গুচি গ'ল সকলো কথাতে আমি বহুত ইম'চনেল হৈ যাওঁ আৰু ইমান সংস্কৃতিবান হওঁ। আমাৰ সেইকাৰণেও মোৰ মতে লাগে কি অসমীয়া ল'ৰা ছোৱালীৰ এটা মানসিক প্ৰস্তুতিৰ সকলোতকৈ ডাঙৰ কথা। আৰু যদি অসমীয়া ল'ৰা ছোৱালী এবাৰ যদি সিদ্ধান্ত লৈ ল'লে কি এইটো ইয়াতকৈ ডাঙৰ আৰু মানে যিটো বেকগ্ৰাউণ্ড কাৰো ষ্টুডেণ্টৰ নাই, যিটো বেকগ্ৰাউণ্ড আমাৰ অসমীয়া ল'ৰা ছোৱালীৰ আছে, অসমীয়া ল'ৰা ছোৱালী সকলো জানে সাংস্কৃতিক ৰূপত, এক্সট্ৰা কাৰিকুলাৰ এক্টিভিটিজৰ কথা তুমি চোৱা, পাৰ্চনেলিটি চোৱা, অসমীয়া ল'ৰা ছোৱালী বেলেগতকৈ বহুত পৃথক হয়। গতিকে মই নাভাবোঁ যদি আমাৰ অসমীয়া ল'ৰা ছোৱালী এবাৰ ভাবি লয় কি এনেকুৱা পৰীক্ষাত আমি আগলৈ আহিব লাগে, কেৱল সিহঁতক অলপমান গাইডেন্সৰ দৰকাৰ হয়, এটা পৰিৱেশ তুমি যিটো কৈছা এটা পৰিৱেশ দিবৰ দৰকাৰ হয়, বিষয় বিশেষজ্ঞ আৰু বাকীসকলে যদি তেখেতসকলক মেণ্টৰিং কৰে, মোৰ মতে বহুত সোনকালে এটা ডাঙৰ পৰিৱেশ আমি গঢ়ি উঠিব তুলিব পাৰোঁ। বহুত ষ্টেটে আজিকালি কি কৰিছে কি এনেকুৱা স্ক্ৰিনিং কৰি পেলাই ল'ৰা ছোৱালীবিলাকক আগৰ পৰাই হোষ্টেলতো ৰাখিছে। আমাৰ ছত্তীশগড় গভৰ্মেণ্টৰ দিল্লীত হোষ্টেল আছে, যিবিলাকে UPSC এইবিলাক পঢ়িবলৈ আহে সেইটোৰ কাৰণে বেলেগকৈ হোষ্টেল আছে। এই পৰিৱেশটোতো তুলিব লাগিব। কাৰণ মই দেখিছোঁ যে যিটো মিডিল ক্লাছৰ যিবিলাক ল'ৰা ছোৱালী হয় সিহঁতে সদায় এটা হাংগাৰ থাকে কি আমি আৰু আগত যাম। যিসকলৰ ঘৰত সকলো উভৈনদী হয় তেখেতসকলৰ সেই হাংগাৰ নাথাকে। গতিকে এইটো মিডিল ক্লাছ, লোৱাৰ মিডিল ক্লাছ আৰু দুখীয়া ল'ৰা ছোৱালীৰ মনতে সেই হাংগাৰটো আছে। সেই হাংগাৰটোৰ কাৰণে সিহঁতক এটা নাবলিং পৰিৱেশ যদি আমি দি দিওঁ, যদি তেখেতসকলৰ থকা মেলাৰ ব্যৱস্থা কৰি দিওঁ, তেখেতসকলক যদি অলপ গাইড কৰি দিওঁ আৰু তেখেতসকলক যদি এইটো আত্মবিশ্বাস আমি দিওঁ কি আপুনি কৰিব পাৰে আৰু এইটো সম্ভৱ হয়, অসমৰ ল'ৰা ছোৱালী বাকী ল'ৰা ছোৱালী যিবিলাক বাকী ষ্টেটৰ সৈতে কম নহয়, ইমান সংস্কৃতিবান, গল্প লিখা, কবিতা লিখা, ইমান পঢ়া শুনা কৰা ক'ত হয় কওকচোন আপুনি, এনেকুৱা ডাঙৰ গ্ৰন্থমেলা আৰু কি ষ্টেটত হয়, ক'তো নহয়। সাহিত্য, অসম সাহিত্য সভাৰ দৰে এনেকুৱা ক'ত আছে, ইমান ডাঙৰ বেকগ্ৰাউণ্ড লোৱা অসমীয়া ল'ৰা ছোৱালীবিলাক, যেতিয়া আমি ইয়াত কথা পাতোঁ, যেতিয়া আমি বহুত
কবিতা সন্মিলনৰ পৰা আৰম্ভ কৰে সকলো ক্ষেত্ৰতে যেতিয়া আমি কথা পাতো সিহঁতে কয় অসমীয়া আপোনালোকে কেতিয়া পঢ়িলা আমি সৰুতে এইবিলাক পঢ়িছো গতিকে মোৰ মতে আমাৰ এটা পৰিৱেশ আছে কিন্তু প্ৰতিযোগিতামূলক পৰীক্ষাৰ কাৰণে এটা আৰু অলপ পৰিৱেশৰ দৰকাৰ হয় যিদিনা আত্মবিশ্বাস ল'ৰা ছোৱালী আহি যাওক তেখেতসকলে কেৱল আই এছ আই পি এছ নহয় যিকোনো প্ৰতিযোগিতামূলক পৰীক্ষাত সদায় ভাল সংখ্যাত অৱতীৰ্ণ হৈ পেলাই উত্তীৰ্ণ হ'ব পাৰিব বৰা ডাঙৰীয়া খুবেই ভাল কথা কৈছে আপুনি অসমীয়া ল'ৰা ছোৱালী কোনো ক্ষেত্ৰত পিছপৰা নহয় বা অসমীয়া সমাজখন সৰ্বভাৰতীয় পৰ্যায়ত পিছপৰা নহয় সংগীতে একক সাহিত্য একক নীলমণি ফুকনে জ্ঞানপীঠ বঁটা পাইছে অতি সম্প্ৰতি বা অন্যান্য বহু উদাহৰণ আছে কিন্তু বিশেষকৈ যিহেতু আমি ইউ পি এছ চিৰ চিভিল ছাৰ্ভিচেছ পৰীক্ষাৰ কথা পাতি আছো গতিকে মোৰ আপোনালে আন এটা প্ৰশ্ন আপুনি ইতিমধ্যেই ক'লে আমি এটা পৰিৱেশ কৰিব লাগিব পৰিৱেশ কৰিবৰ কাৰণে বিষয়াসকল বা চিভিল ছচাইটি সংগঠন শিক্ষাবিদ সকলো আগুৱাই আহিব লাগিব মই বিশেষকৈ আমাৰ অসমৰ বিশ্ববিদ্যালয়কেইখনৰ কথা ক'ব বিচাৰিছো সেই বিশ্ববিদ্যালয়কেইখন বা দিল্লী বিশ্ববিদ্যালয়ত আপুনি অধ্যয়ন কৰিছিলে দিল্লী বিশ্ববিদ্যালয়ৰ সামগ্ৰিক পৰিৱেশটো দেখিছে কিন্তু অসমৰ বিশ্ববিদ্যালয়কেইখনৰ বহুকেইজন মই প্ৰফেচাৰৰ সৈতে কথা বতৰা পাতিছিলো বহু কথা আহি পৰে চিলেবাছৰ কথা আহি পৰে এক শৈক্ষিক পৰিৱেশৰ কথা আহি পৰে গতিকে অসমৰ বিশ্ববিদ্যালয় কেইখনতো যাতে তেনেধৰণৰ পৰিৱেশ মই বিশ্ববিদ্যালয়খন বেয়া বুলি কোৱা নাই দেশৰে আগশাৰী বিশ্ববিদ্যালয় যদি তেনে এক পৰিৱেশ কেনেকৈ গঢ়িব পৰা যায় বুলি আপুনি ভাবে যাতে অসমৰ ছাত্ৰ ছাত্ৰীসকলে যি আই এছ হোৱাৰ সপোন দেখিছে দিল্লী নগৈয়ে অসমৰ বিশ্ববিদ্যালয় কেইখনত অধ্যয়ন কৰি এই সপোন বাস্তৱায়িত কৰিব পাৰে তোমাৰ ভাল প্ৰশ্ন হয় কিন্তু পাৰ্থ আমি সকলোৱে জানো বিশ্ববিদ্যালয়ৰ স্থাপনা কিহৰ কাৰণে হয় গৱেষণাৰ কাৰণে কাৰণ কোনো প্ৰফেচৰে নিবিচাৰিব কি তেখেতৰ ষ্টুডেণ্ট ইউ পি এছ চি দি পেলাই ওলাই যাওক আৰু এজন পি এইচ ডিৰ ষ্টুডেণ্টক বেছিকে প্ৰিফাৰেঞ্চ দিব কাৰণ আমাৰ ইউনিভাৰ্চিটিৰ কল্পনাটো এটা বেলেগ অবজেক্টিভৰ ভিতৰত কৰা হয় আমি যেতিয়া জে এন ইউত পঢ়িছিলোঁ তেতিয়া আমাৰ শিক্ষকৰ পৰা আমি লুকুৱাই ৰাখিছিলোঁ কাৰণ তেখেতসকলে যদি জানে কি সোণমণি বৰাই ইউ পি এছ চিও দিব বিচাৰি আছে আৰু তাৰ প্ৰস্তুতি কৰি আছে গতিকে এইটো বৰ মানে এলাগি ধৰণৰ এটা অৱধাৰণা আছিল আৰু আছেও আজিও আছে কোনো শিক্ষকে নিবিচাৰিব যে তাৰ ভাল ষ্টুডেণ্ট বেলেগ ক্ষেত্ৰত গুচি যায় আৰু তাতে নহয় মোৰ মতে তথা এই মানসিকতাটো অলপ সলনি কৰাৰ আৱশ্যকতা হয় গৱেষণা আৰ এন ডি বহুত আৱশ্যক হয় আৰু ভাল পঢ়া শুনা কৰি পি এইচ ডি ষ্টুডেণ্ট হৈ পেলাই আকৌ সেইটো ক্ষেত্ৰতে নিজৰ যোগদান দিয়াৰটো আৱশ্যক হয় কিন্তু তাৰ লগতে মানে মই যেনেকৈ কৈছোঁ যে যদি স্ক্ৰীনিং ব্যৱস্থাটো আগৰ পৰাই হৈ যায় তেতিয়া ষ্টুডেণ্টৰ কাৰণেও ক্লেৰিটি আহে যে আগলৈ ক'ত যাব লাগে আৰু এনেধৰণেৰে যদি সকলো বিশ্ববিদ্যালয়ত যদি এটা যিটো ৰেগুলাৰ পঢ়া শুনা আছে তাৰ উপৰিও যিসকল বিশেষজ্ঞ আছে যদি তেখেতসকলে অলপ যদি স্পেচিয়েলি যদি সহযোগ কৰে এনেকুৱা এটা কিন্তু সেইটোৰ কাৰণে এটা বাতাবৰণ নিৰ্মাণ কৰাৰ দৰকাৰ আৰু মোৰ মতে চৰকাৰৰ ফালৰ পৰা এনেকুৱা যদি এখন আঁচনি যদি লয় তেতিয়া মোৰ মতে শিক্ষকসকলৰ কাৰণেও সুবিধা হ'ব নতুবা নিজৰ ব্যক্তিগত প্ৰয়াস কৰি পেলাই কিমান দূৰনো যাব পাৰিব নোৱাৰিব সেইটোৰ কাৰণে এটা ষ্ট্ৰাকচাৰ লাগে আৰু মোৰ মতে এইটো উচ্চ শিক্ষা বিভাগ আৰু অসম চৰকাৰ যদি এনেকুৱা কিবা সিদ্ধান্ত লয় কি আমাৰ অসমীয়া ল'ৰা ছোৱালীসকলক যে এইটোৰ আগলে পঠিয়াব মানে ফৰ এক্সাম্পল কটন কলেজ এতিয়া বিশ্ববিদ্যালয় হৈ গ'ল তেতিয়া কটন বিশ্ববিদ্যালয় যদি এটা উইং ষ্টুডেণ্ট ইউনিয়নৰ লগত লগ লাগি যদি এটা ভাল উইং যদি কৰে যিটোত এনেকুৱা প্ৰতিযোগিতামূলক পৰীক্ষাৰ কাৰণে অসমীয়া ল'ৰা ছোৱালীয়ে নিজৰ ৰুটিন পঢ়া শুনাৰ পৰা উপৰিও ইয়াৰ কাৰণেও প্ৰস্তুতি কৰিবলৈ সক্ষম হয় আৰু সেইকাৰণে লাজ কৰাৰ কোনো একো দৰকাৰ নাই কাৰণ আমি মানে মই জে এন ইউৰ কথা কৈছোঁ আমি বহুত লাজ মানে মানে ক'বলৈ বহুতেই কাৰণ শিক্ষকে সেইটো এপ্ৰিচিয়েট নকৰিছিলে আমি ৰাতি ৰাতি লাইব্ৰেৰীত গৈ পঢ়িছিলোঁ লাইব্ৰেৰীৰ পিছৰ ফালেও এটা ভঙা লাইব্ৰেৰী আছিলে তাত কিতাপবিলাক কাৰণ সেইবিলাক এলাউ নকৰে সেই বাতাৱৰণটো বিশ্ববিদ্যালয়ে যদি দিব বিচাৰে কি ঠিক আছে লাইব্ৰেৰীৰ এটা অংশ ইউ পি এছ চি দিবলগীয়া সকল ল'ৰা ছোৱালীৰ কাৰণে আমি বেলেগকে দিওঁ ৰাখিছোঁ তেতিয়াহে কাৰণ এতিয়া এইটো এলাগী ধৰণৰ হয়
কারণ বিশ্ববিদ্যালয়ে ইভেন কলেজতো নাই, কলেজতো এনেকুৱা ব্যৱস্থা নাই। মোৰ মতে যদি সকলো জিলাতে এখন, এইটো ভাল কথা, আমাৰ জিলা পুথিভঁৰাল আছে, কিন্তু জিলা পুথিভঁৰালৰ উপৰিও যদি এখন কলেজ, সকলো জিলাতে যদি এখন কলেজ যদি এইটোৰ কাৰণে যদি আইডেণ্টিফাই কৰা হয় আৰু ভালকৈ এটা পৰিৱেশ দিয়া হয় পঢ়া শুনাৰ কাৰণে ভালকৈ। আমি আমাৰ ছত্তীশগড়ত কৰিছোঁ, ছত্তীশগড়ত আমাৰ এনেকুৱা বহুত লাইব্ৰেৰীত অনলি ফৰ UPSC এণ্ড প্ৰতিযোগিতামূলক পৰীক্ষাৰ কাৰণে, কাৰণ তাত সকলোবিলাক কিতাপ পত্ৰৰ পৰা আৰম্ভ কৰি আলোচনী সকলো ব্যৱস্থা ষ্টুডেণ্টৰ কাৰণে কৰা হৈছে। যদি এইটো সকলো জিলাতে, এখন এখন জিলাতো যদি এখন কলেজত ইয়াৰ এটা লাইব্ৰেৰীত যদি আমি এনেকুৱা কৰোঁ, কাৰণ UPSC যিবিলাকে প্ৰস্তুতি কৰে তেখেতসকলৰ সময়ৰ সেইটো নাই, 24/7ও কিউ খুলিব পাৰে, কিয় খুলিব নোৱাৰে, খুলিব পাৰে, কাৰণ নিজৰ ৰেগুলাৰ কাম কাজ কৰি পেলাইও পঢ়া শুনা কৰিব পাৰে। তেনেকুৱা এটা বাতাৱৰণ যদি আমি প্ৰত্যেকখন জিলাতে এটাটোও যদি কৰোঁ, মোৰ মতে বহুতবিলাক ষ্টুডেণ্ট বেনিফিট হ'ব, হ'ব যদি সকলো জিলাত যদি 100 ষ্টুডেণ্টকো যদি আমি আইডেণ্টিফাই কৰোঁ, মাজে মাজে তেখেতসকলক ভাৰ্চুৱেল মিটিং কৰাই পেলাই আৰু কথা বতৰা কৰাই পেলাই ছেমিনাৰ কৰি পেলাই যদি আগলৈ আমি লৈ যাওঁ, মোৰ মতে ইউনিভাৰ্চিটি কলেজ আৰু জিলা এইটো এটা যদি মিলি পেলাই যদি কামটো কৰে, কিন্তু এইটো কাৰণে চৰকাৰে এখন আঁচনি আনিব লাগে, মোৰ মতে আনিব লাগে, তেতিয়া এটা লং টাৰ্ম পলিচি হয়, থকা মেলাৰ ব্যৱস্থাও কৰিব লাগে এনেকুৱা ষ্টুডেণ্টৰ কাৰণে। আপুনি জানে কোটাত পঢ়িবলৈ যায় যিবিলাকে IIT প্ৰথম বছৰ নহয় তাতে এবছৰ ড্ৰপ কৰে, ড্ৰপ কৰি পেলাই আকৌ কোচিং লৈ পেলাই আকৌ দিয়ে। গতিকে UPSC যদি কোনোবাই দিব বিচাৰে লাজ কৰাৰ কি দৰকাৰ, চৰকাৰে এনেকুৱা এটা পৰিৱেশ বনাব লাগিব কি ঠিক আছে এবছৰ এৰি পেলাই এবছৰ আকৌ দুবছৰ তিনি বছৰ, কাৰণ বহুতবিলাক এটেম্প আছে, এটেম্প দিব লগা দিবলৈ পাৰে, বহুতবিলাক স্কলাৰশ্বিপ আছে কিন্তু আমাৰ ষ্টুডেণ্টে নাজানে এই স্কলাৰশ্বিপবিলাক। আৰু মই জানো যেনে আমাৰ দিব্যাংজন, ইনফেক্ট আমি যোন পাৰ্চনছ উইথ ডিজেবিলিটি দিব্যাংজন এনেকুৱা ষ্টুডেণ্টেও এইবিলাকত ভাল কৰিব পাৰে, তেখেতসকলৰ কাৰণেও বহুত সুবিধা আছে, কিন্তু সেই সুবিধাবিলাকৰ বিষয়ে গমেই নাপায়। মাইনৰিটি ষ্টুডেণ্টৰ কাৰণে আছে, ST SC-ৰ কাৰণে আছে, এইবিলাক যদি সুবিধা আমাৰ অসমীয়াৰ ষ্টুডেণ্টে যদি বেছিকৈ ল'ব পাৰে, মোৰ মতে তেতিয়া এটা পৰিৱেশ গঠন হ'ব যিটোত চৰকাৰৰ ভাগিদাৰী থাকিব, ষ্টুডেণ্টৰো থাকিব, অভিভাৱকৰো থাকিব, আৰু আপুনি যেনেকৈ কৈছে বিশ্ববিদ্যালয় আৰু কলেজ, এখন কলেজ মডেল কলেজ সকলো জিলাতে, আৰু এটা পুথিভঁৰাল, এইটো কৰি দিলে মোৰ মতে এটা ভাল, আৰু সকলো জিলাৰ কাৰণে মেণ্টৰ বেলেগ বেলেগ কৰি দিব লাগে, আৰু তেতিয়া মোৰ মতে এটা পৰিৱেশ গঠন হৈ যাব, আৰু আগৰ পৰাই স্ক্ৰিনিং কৰাৰ দৰকাৰ হয়। মোৰ এটা শেষ প্ৰশ্ন, ইতিমধ্যে আপুনি ক'লে কোচিঙৰ কথাটো, মই ইতিমধ্যে জনাইছোঁ দিল্লীলৈ ছাত্ৰ ছাত্ৰীসকল যায় কাৰণ দিল্লীত ভাল কোচিং ইনষ্টিটিউটসমূহ আছে, বেষ্ট কোচিং ইনষ্টিটিউটসমূহ আছে, ষ্টাডি মেটেৰিয়েলৰ কাৰণে যায়, বা যিসমূহ সৰ্বভাৰতীয় নিউজ পেপাৰ্ছ হিন্দু ইণ্ডিয়ান এক্সপ্ৰেছ সেইসমূহ দিল্লীত উপলব্ধ হয় বা এনেধৰণৰ ধাৰণা আছে সেইকাৰণে যায়। কিন্তু ইতিমধ্যে আপুনি ক'লে যে দিল্লীলৈ নগৈও ঘৰতে বহি, আজিকালি ইণ্টাৰনেটৰ যুগ, ঘৰতে বহি উচিত গাইডেঞ্চ পালে সেই পৰীক্ষাৰ কাৰণে প্ৰিপেৰেশ্যন কৰিব পাৰে, নহয় জানো? কোচিং একেবাৰে বাধ্যবাধকতা নহয় বা কোচিং ইমান ইম্পৰ্টেণ্ট নহয়, নহয় জানো? ঠিকে কৈছে, কাৰণ মোৰ মতে মই দুটা কথা ক'ব বিচাৰো, কি নহি সুপ্তস্য সিংহস্য মুখে প্ৰবিশন্তি মৃগাঃ, ইভেন সিংহ ইয়াৰ যিটো টাইগাৰ হয় যদি চিকাৰ নকৰে নিজে নিজে মৃগ পশু নিজে নিজে আহি পেলাই মুখত নাহে, গতিকে আপুনি প্ৰচেষ্টাটো কৰিব লাগিব, কিন্তু প্ৰচেষ্টাৰ কৰাৰ লগে লগে কেনেকুৱা প্ৰচেষ্টা কৰিব লাগে, কেনেকুৱা চেষ্টা কৰিব লাগে, কেনেকুৱা শ্ৰদ্ধাই কৰিব লাগে, মোৰ মতে একলব্যৰ দৰে, আপোনাৰ যদি গুৰু আছে ঠিক আছে, যদি গুৰু নাই তেতিয়াও একলব্যৰ দৰে সাধনা আপুনি কৰিব লাগিব, সেইটো ষ্টুডেণ্টে সদায় মনত ৰাখক। যদি একলব্যই সেই সময়ত দ্ৰোণাচাৰ্যৰ পৰা নিৰুৎসাহিত হোৱাৰ পাছতো যদি আত্মবিশ্বাস নেহেৰুৱাই যি অভ্যাস কৰিলে পাৰংগত হ'ল, গতিকে মোৰ মতে গুৰু আছে নাই সেইটো বহুত বেছিকে চিন্তা কৰিব নালাগে। আজি গুগল আপোনাৰ মোবাইলতে সকলো ইনফৰমেশ্যন আছে, গতিকে গুৰু যদি প্ৰত্যক্ষভাৱে নাই তেতিয়াও একলব্যৰ দৰে যদি সাধনা কৰে, মোৰ মতে আপোনাৰ প্ৰচেষ্টা ফলীভূত হ'ব।
Secondly, মোৰ মতে বিনম্ৰতাও লাগে বহুতে লাকৰ কথা কয় কি ভাগ্যত বলত হল ভাগ্য আসলে একো নহয় আপোনাৰ প্ৰচেষ্টা কিন্তু প্ৰচেষ্টাৰ লগতে আপোনাৰ বিনম্ৰতা কাৰণ বিদ্যা আয়ত্ত কৰিবৰ কাৰণে বিনম্ৰতা লাগে সেইটো মই ক'ব বিচাৰিছো আৰু গুৰুজনৰ আশীৰ্বাদ লাগে মা দেউতাৰ আশীৰ্বাদ লাগে কাৰণ মা দেউতাই যিটো হ'ব নোৱাৰিলে মেনি এ টাইমছ সেইটো সন্ততিলৈ স্থানান্তৰিত হয় আৰু মা দেউতা আমাৰ ককা দেউতা আমাৰ সমাজৰ আশীৰ্বাদ সদায় কাম আহে সেই লাগ আচলতে আৰু সেই সেই আশীৰ্বাদ পাবৰ কাৰণে বিনম্ৰতা লাগে সেই আশীৰ্বাদ সি আচলতে আপোনাৰ লাগ হয় গতিকে মই ক'ব বিচাৰিম যে 80% to 90% ইজ ইয়ৰ অহু পৰোষাৰ্থ যিটো চেষ্টা আমি কৰোঁ কিন্তু 10% to 20% যিটো ভাগ্য বুলি কওঁ সেই ভাগ্যটো আচলতে সমাজত আপুনি কেনেকে কাম কৰে ঘৰত কেনেকে আপুনি আপোনাৰ কেনেকুৱা ব্যৱহাৰ হয় কেনেকুৱা গুডউইল আপুনি পাইছে বেলেগ মানুহৰ পৰা গুৰুজনৰ পৰা মা দেউতাৰ পৰা পৰিয়ালৰ পৰা সেই আশীৰ্বাদবিলাক আচলতে একাউণ্ট হয় সেই একাউণ্ট প্লাছ আপোনাৰ অভ্যাস প্ৰচেষ্টা সেইবিলাক লগ লাগি আচলতে এটা পূৰ্ণ ৰূপত ভাগ্য নিৰ্মিত হয় মোৰ মতে অসমীয়া ল'ৰা ছোৱালীৰ বহুত সৌভাগ্যশালী হয় কি অসমত ঘৰৰ পৰাই এনেকুৱা এটা পৰিৱেশ আমাৰ আছে মই ৰিকুৱেষ্ট কৰিম কি এই পৰিৱেশটো কেতিয়াও ভাঙি যাবলৈ নিদিব কাৰণ আজি আমি চিটিৰ যিটো জীৱন আছে সেইবিলাকত আহি যি সংযুক্ত পৰিবাৰ আছে সেইবিলাক আজি হেৰাই গৈছে সেইটোৰ কাৰণে এনেকুৱা সেইবিলাক আমি বহুতে বুজি নাপাওঁ আজি বহুত ল'ৰা ছোৱালী বুজি নাপায় কিন্তু মই ক'ব বিচাৰিছোঁ কি সেইটো ৰাখিব আমাৰ যিটো ঐতিহ্য আছে আমাৰ যিটো পৰম্পৰা আছে আমাৰ যি ট্ৰেডিশ্যন আছে আমাৰ যিটো সাংস্কৃতিক যিটো ঐতিহ্য আছে সেইটো কক্ষুণ মানে অক্ষুণ্ণ ৰখাৰ দৰকাৰ হয় আৰু এনেকৈ আমি বিনম্ৰতাৰে যদি আগুৱাই যাওঁ মোৰ মতে জীৱনত যি আপুনি হ'ব বিচাৰে সেই পৰিপূৰ্ণতা আপোনাৰ পাব আৰু যদি লক্ষ্য যদি আপুনি একলব্যৰ দৰে যদি যদি সন্মুখত ৰাখি যদি আগলৈ বাঢ়ে যদি সাধনা কৰিব বিচাৰিছে তেনেহ'লে হ'ব UPSC যদি কেৱল জীৱিকা উপাৰ্জনৰ এটা জৰিয়া বুলি ভাবি যদি আহে মই সেইটোত একো টিপ্পনী কৰিব নিবিচাৰিম মই একো অভিমত নাই মোৰ কিন্তু মই ভাবোঁ যে UPSC যদি চিভিল ছাৰ্ভেণ্ট আমি হ'ব বিচাৰিছে সেৱা ভাৱটোলৈ অহা বেছি দৰকাৰ কাৰণ এইটো এটা মিথ হয় হাতৰ হয় কাৰণ UPSC চিভিল ছাৰ্ভেণ্ট হোৱাৰ পাছতো বহুতবিলাকে আচলতে বহুত বেলেগ বেলেগ ধৰণৰ অৱধাৰণা লৈ পেলাই আহে আৰু সেই অৱধাৰণাবোৰ পাছত গৈ পেলাই হাতৰ হৈ যায় গতিকে মই বিচাৰোঁ যে ইয়াত সেৱাৰ ভাৱ বেছিকৈ লৈ আহিলে আৰু বহুত সফল চিভিল ছাৰ্ভেণ্ট হ'ব বিচাৰিব হ'ব পাৰিব কিন্তু জীৱনৰ যি ক্ষেত্ৰতে আগত আগুৱাই যাওক কিন্তু যদি ভাল এটা ভাৱেৰে সেৱা ভাৱেৰে যদি সেই যদি সেই আমি কৰ্মক্ষেত্ৰত কাম কৰোঁ মোৰ মতে বেছিকৈ সফল আমি হ'ব পাৰিম গতিকে মই ভাবোঁ যে অসমীয়া ল'ৰা ছোৱালীয়ে নৰ্থ ইষ্টৰ ল'ৰা ছোৱালীয়ে সকলো গুণ আছে তেখেতসকলৰ সকলো গুণ আছে যদি মানসিকভাৱে যদি এটা আত্মবিশ্বাস তেখেতসকলৰ মনত যদি আহি যায় কি আমি এইটো কৰিব বিচাৰিছোঁ এইটো হ'ব বিচাৰিছোঁ মোৰ মতে তেখেতসকল সেইটো লক্ষ্যত উপনীত হ'ব ডাঙৰীয়ে খুবেই সুন্দৰ কথা কলে সকলো একমত উত্তৰ পূৰ্বাঞ্চল অসম তথা উত্তৰ পূৰ্বাঞ্চলৰ ছাত্ৰ ছাত্ৰী গুণগত মানদণ্ড কোনো গুণে কম নহয় আৰু এই UPSC চিভিল ছাৰ্ভিচৰ এক জটিল পৰীক্ষাৰ কাৰণে বহুতো উপাদান একেলগ হ'ব লাগিব শিক্ষাগত উপাদানসমূহ আছে পৰিবাৰৰ উপাদানসমূহ আমাৰ বিনম্ৰতা বা অন্যান্য যি আমাৰ ট্ৰেডিশ্যনেল ভেলুজ আছে সকলো একত্ৰিত হ'ব লাগিব আৰু আৰু যদি আমি আমাৰ ছাত্ৰ ছাত্ৰীসকলক প্ৰপাৰ গাইডেন্স দিব পাৰোঁ তেওঁলোকক যদি ৰাস্তাটো দেখুৱাই দিব পাৰোঁ স্বাভাৱিকভাৱে তেওঁলোক সফল হ'ব বহুত বহুত ধন্যবাদ বৰা ডাঙৰীয়া পুনৰ কৈছো আপোনাৰ এই ব্যস্ত কৰ্মসূচীৰ মাজেৰে আমাক এইখিনি সময় দিয়াৰ কাৰণে আপোনাৰ যি এই পৰামৰ্শ এই পৰামৰ্শখিনি আমি আগুৱাই লৈ যাম আৰু আপোনাৰ কথাখিনিয়ে 100% আমাৰ যিসকল ছাত্ৰ ছাত্ৰী তেওঁলোকক উপকৃত কৰিব ধন্যবাদ।